তো নমস্কাৰ আপোনালোকক পুনৰবাৰ আমাৰ এটা নতুন ভিডিঅলৈ স্বাগতম জনাইছোঁ আৰু আজিৰ ভিডিঅ'ত বহুতকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আনিছোঁ গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা আগলৈ চাওঁ বুলি আশা ৰাখিলোঁ তো মই মিগেন্দ্ৰ বৰুৱা আপোনালোকে চাইছে ইনফো উইথ মিগেন্দ্ৰ আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' আজিৰ যোনটো প্ৰথমটো খবৰ সেই খবৰটো আহিছে যে 1,00,000 নিযুক্তিৰ দিশত বৃহৎ খোজ তৃতীয় বৰ্গৰ বাবে 11,510 পদ আৰু চতুৰ্থ বৰ্গৰ বাবে 14,281 পদৰ নিযুক্তি দিলে তো আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে তো আপোনালোকে বাৰু ফৰ্থ গ্ৰেড আৰু থাৰ্ড গ্ৰেডৰ এক্সাম দিছিলে নেকি যদিহে দিছিলে এটা কমেণ্ট কৰিব যদি পাছ কৰিছে তেতিয়াহ'লে আপোনালোকৰ কাৰণে অভিনন্দন জ্ঞাপন কৰিলোঁ লগতে যদিহে আপোনালোকে নাই দিয়ে তেতিয়াহ'লে আহিবলগীয়া দিনত আপোনালোকে দিব বুলি আশা কৰিলোঁ তো যদি আপোনালোকে পাছ কৰিছে এটা কমেণ্ট কৰিবলৈ কিন্তু নাপাহৰিব ইয়াৰ পিছৰ খবৰটো কিন্তু এটা ভয়ানক খবৰ আপোনালোকৰ মেছেজত এনেকুৱা ধৰণৰ মেছেজ আহিব পাৰে যে আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে যে আপোনালোকৰ বেংকত ইমান টকা সোমালে বা আপোনালোকৰ বেংকৰ পৰা 4,00,000 টকা কাটি গৈছে বা সোমাইছে বুলি এনেকুৱা আহিব বা লোন লৈছে বুলি আহিব তাৰ তলতে কিন্তু এটা লিংক থাকিব তো মই আগৰ বহুতকেইটা ভিডিঅ'ত কৈছোঁ যে আপোনালোকৰ এনেকুৱা ধৰণৰ মেছেজ আহিব পাৰে তো এইটো মেছেজ আপোনালোকে চাই লওক এনেকুৱা ধৰণৰ লিংক আহিব পাৰে লগতে আপোনালোকৰ এনেকুৱা ধৰণৰ মেছেজ কিন্তু হোৱাটছআপতো আহে গতিকে এনেকুৱা মেছেজৰ পৰা সাৱধানে থাকক যদিহে এনেকুৱা ধৰণৰ মেছেজ আহে তেতিয়াহ'লে নিশ্চয় এই মেছেজটো ব্লক কৰি দিব নহ'লে পুলিচ ষ্টেচনত গৈ কমপ্লেইন কৰি দিব যদিহে এনেকুৱা ধৰণৰ মেছেজ মানে আপোনালোকৰ বাৰে বাৰে আহি থাকে আৰু ইয়াৰ পিছৰ খবৰটো হৈছে আপোনালোকৰ বেংকৰ পৰা পইচা কাটিছে নেকি যদিহে আপোনালোকৰ পাঞ্জাব নেশ্যনেল বেংক হয় বা IDFC বেংক বা যিকোনো বেংক যদি আপোনালোকে চলাই আছে তেতিয়াহ'লে পইচা কাটিছে নেকি আপোনালোকৰ পৰা যদিহে পইচা কাটিছে তো কিয় কাটিছে আপোনালোকক ক'বলৈ আহিছোঁ যে যদি এতিয়াৰ পৰা এটা নতুন নিয়ম মুকলি কৰিলে 1 মে'ৰ পৰা যদিহে আপোনালোকে মিনিমাম বেলেঞ্চ নাৰাখে 3,000 বা 1,000 টকা যদি মিনিমাম বেলেঞ্চ আপোনালোকে নাৰাখে তেতিয়া কিন্তু আপোনালোকৰ বেংকৰ পৰা পইচাটো কাটিব বুলি কৈছে তো কিয় কাটিব কাৰণ আপোনালোকে মেনেজ কৰিব নোৱাৰে একাউণ্টটো গতিকে যদিহে এনেকুৱা ধৰণৰ আপোনালোকে কৰি আছে কাম মানে আপোনালোকৰ বেংকত পইচাও ভৰা নাই আৰু বহুত দিন মানে লেনদেন কৰা নাই ATM পৰা পইচা ওলোৱা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকৰ মানে পইচা কাটিব আৰু যদিহে আপোনালোকৰ বেংকত পইচা নাই আৰু ATM পৰা পইচা উলিয়াবলৈ যায় তেতিয়াহ'লে কিন্তু এতিয়াৰ পৰা নতুন এটা চাৰ্জেচ লাগিব 10 টকা চাৰ্জেচ প্লাছ GST দিব লাগিব গতিকে আপোনালোকে যদি পইচাটো নথয় বেংকত তেতিয়াহ'লে নিশ্চয় কাটিবই আৰু যেতিয়া আপোনালোকৰ বেংকত পইচা সোমাই যাব অট'মেটিক বেংকৰ পৰা কাটি যাব গতিকে আপোনালোকে কিন্তু পইচাটো ভৰাই থোৱাটো ভাল হ'ব ঠিক আছে মানে আপোনালোকে মিনিমাম বেলেঞ্চ 1,000 বা 1,500-3,000 টকা ভৰাই থোৱাটো ভাল কথা তো আগৰ ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে SBI কিন্তু 7% ইণ্টাৰেষ্ট দিব আপোনালোকক যদিহে ফিক্সড ডিপজিট কৰে কিন্তু এইবাৰ মুকলি হৈছে যে HDFC ফালৰ পৰা এটা ভাল খবৰ আহিলে কিন্তু HDFC এতিয়াৰ পৰা আপোনালোকে 9.5% ইণ্টাৰেষ্ট ৰেট পাব আপোনালোকৰ কাৰণে তো এটা খুবেই ভাল খবৰ যদিহে আপোনালোকে HDFC বেংকত ফিক্সড ডিপজিট কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকে এইবাৰৰ পৰা 9% ইণ্টাৰেষ্ট পাব আপোনালোকে তো আপোনালোকে যদি কৰা নাই ফিক্সড ডিপজিট তেতিয়াহ'লে HDFC-ত কৰিলে আপোনালোকৰ বেছি লাভ হ'ব আৰু ইয়াৰ পিছৰ খবৰটো হৈছে মানে এটা খবৰ নহয় আমাৰ ঘৰৰ কাহিনী মানে ঠিক আছে তো আপোনালোকক ক'বলৈ আহিছোঁ যে মানে আমাৰ এদিনাখনি আমাৰ ঘৰত কোনো মানুহ নাছিলে মানে ঠিক আছে আৰু লাইনৰ মেইনটো আহিলে লাইনমেনটো আহি পেলাই আমাৰ মিটাৰত মানে জুখিলে কিবা কি জুখিলে আমি নাজানো কিন্তু যেতিয়া বিল আহিলে বিল মানে 1,700 বিল আহিছে আৰে মই আচৰিত হৈ গ'লোঁ যে 1,700 বিল হ'বই নোৱাৰে আগতে 300-400 আহি আছিলে কিন্তু এইবাৰ 1,700 কেনেকৈ আহিলে তো তাৰপিছত কি হ'ল মানে মই তাৰপিছত মানে APDCL অফিচ গ'লোঁ তাত গৈ মানে এটা কমপ্লেইন কৰিলোঁ যে মোৰ বিলটো ইমান কিয় বেছিকৈ আহিলে আগতেতো 400-500 বা 300 আহিছিলে তো এইবাৰ কিয় বেছিকৈ আহিলে মই গম পালোঁ যে যেতিয়া আপোনালোকৰ ঘৰত মানুহ নাথাকে তেতিয়াহ'লে মানে মিটাৰটো নেচায় তো মিটাৰটো ভিতৰত আছিলে সেইকাৰণে মানে আন্তাজত মানে দি দিছিলে সেইটো তো সেইকাৰণে আপোনালোকৰ বিলটো কেতিয়াবা যদি বেছিকৈ আহি আছে আৰু তাত গৈ আপোনালোকে সুধিব যে কিয় বেছিকৈ আহিছে তাৰপিছতে গম পাব যে আপোনালোকৰ আচল ৰহস্যটো গতিকে কিছুমান মানুহে কিন্তু এনেকৈ ডাইৰেক্ট দি দিয়ে কিন্তু নেচায় ঠিক আছে মই মানে সেইদিনাখনি বেছিকৈ পইচা অহাৰ কাৰণে মই তাত গৈ এটা মানে সুধিলোঁ যে কেলৈ বেছিকৈ আহিছে তাৰপিছতে গম পালোঁ যে মানুহ নথকাৰ কাৰণে এনেই মানে আন্তাজত লিখি দিছিলে ইউনিটটো আৰু ইয়াৰ পিছৰ খবৰটো আহিছে যে হোৱাটছআপৰ ফালৰ পৰা আপোনালোকে হোৱাটছআপত আগতে 100খন ফটোলৈকে পঠিয়াব পাৰিছিলে বা 100খন ডকুমেণ্ট একেলগত পঠিয়াব পাৰিছিলে কিন্তু এইবাৰৰ পৰা আপোনালোকে 100খন ডকুমেণ্ট পঠিয়াব নোৱাৰিব অনলি এটা ডকুমেণ্টেই পঠিয়াব পাৰিব এটা টাইমত মানে এটা এটাকৈ আপোনালোকে 100খন পঠিয়াব পাৰিব ঠিক আছে তো এইটো এটা হোৱাটছআপৰ ফালৰ পৰা এটা নতুন নিয়ম মুকলি কৰি দিলে আৰু ইয়াৰ পিছৰ খবৰটো আহিছে SBI ক্ৰেডিট কাৰ্ডৰ ফালৰ পৰা যদিহে আপোনালোকৰ SBI ক্ৰেডিট কাৰ্ড আছে তেতিয়াহ'লে এতিয়া মুঠ কেশ্ববেক মাত্ৰ 5,000 পৰ্যন্তহে লাভ কৰিব পাৰিব মানে আগতে বেছিকৈ দিছিলে কেশ্ববেক কিন্তু এতিয়া অনলি
5000 টকা হে আপোনালোকে মানে লাভ কৰিব পাৰিব তাৰ পিছতে যদি হে আপোনালোকে ইয়াৰ ওপৰিও বিমান বন্দৰ লাউঞ্চৰ বিনামূলীয়াকৈ প্ৰৱেশ কৰিব নোৱাৰিব আপোনালোকে আগতে বিনামূলীয়াকৈ প্ৰৱেশ কৰিব পাৰিছিল জুনলাগ মানুহৰ এছবিআই ক্ৰেডিট কাৰ্ড আছিল কিন্তু এইবাৰ কিন্তু বিমান বন্দৰ প্ৰৱেশ কৰিব নোৱাৰিব এইবাৰ কিন্তু বিমান বন্দৰ লাউঞ্চৰ বিনামূলীয়াকৈ প্ৰৱেশ কৰিব নোৱাৰিব তো এটা খুবেই বেয়া খবৰ আপোনালোকৰ বাৰু এছবিআই ক্ৰেডিট কাৰ্ড আছে নে নাই এটা কমেন্ট কৰিবলৈ নাপাহৰিব তো আজি আপোনালোকৰ কাৰণে এইকেইটা খবৰে আনিলো যদিহে খবৰকেইটা চাই ভাল লাগিছে এটা লাইক কৰিব চেনেলত নতুন হ'লে কৰিব সাবস্ক্রাইব কারণ মানে আপনার বাবে এনেকা ধরনের জানিবলগিয়া তথা হেল্পফুল ভিডিও লই আনো তো লগ পাম পুনৰ এটা নতুন ভিডিওর হইতে আজি লাইলো জয় হিন্দ জয় ভারত।